নমস্কাৰ মই উৎপল দিল্লীৰ দিশে আগবাঢ়িছে প্ৰায় 10 কিলোমিটাৰ দৈৰ্ঘ্যৰ কৃষকৰ কনভয় হাৰিয়ানা আৰু পঞ্জাৱৰ প্ৰায় 200 কৃষক সংঘই 13 ফেব্ৰুৱাৰীত দিল্লী চলো ৰেলীৰ আহ্বান জনাইছে কিন্তু আপোনালোকে দেখি আচৰিত হ'ব যে এই দিল্লী অভিমুখী কৃষকক ৰুঠিবলৈ কেনে ব্যৱস্থা গ্ৰহণ কৰিছে নৰেন্দ্ৰ মোদী চৰকাৰে নিজৰ প্ৰাপ্য বিচাৰি প্ৰতিবাদ কৰিবলৈ অহা কৃষকৰ সৈতে যেন যুদ্ধ কৰিবলৈ সাজু হৈছে নৰেন্দ্ৰ মোদী চৰকাৰ বাতে বাতে আৰক্ষীয়ে কেনে এক ব্যৱস্থা গঢ়ি তুলিছে সেয়া দেখিলে বিশ্বাস নহয় যে কৃষক আন্দোলনক বাধা দিবলৈ গঢ়ি তোলা ব্যৱস্থা এয়া দিল্লী আৰক্ষীয়ে হাৰিয়ানা আৰু পঞ্জাৱৰ কৃষকক দিল্লী সীমান্তত উপস্থিত হোৱাত বাধা প্ৰদান কৰিবলৈ চলাইছে বৃহৎ প্ৰস্তুতি দিল্লী সীমান্তত বৃহৎ ক্ৰেন আৰু কণ্টেইনাৰৰ ব্যৱস্থা কৰা হৈছে হাৰিয়ানাৰ পৰা অহা পথত বৃহৎ বৃহৎ গজাল আৰু গধুৰ পকী দেৱাল স্থাপন কৰা হৈছে দিল্লীত জাৰি কৰা হৈছে মাহজোৰা 144 ধাৰা কিন্তু আমি আপোনালোকক দেখুৱাম এই সকলো বাধা নেওচি কেনেদৰে আগবাঢ়িছে প্ৰতিবাদী কৃষক আৰক্ষী প্ৰশাসনে গঢ়ি তোলা বাধা কেনেদৰে নিমিষতে ওফৰাই পেলাইছে কৃষকে আৰু জনাম যে কৃষকসকল দিল্লীলৈ কিয় ৰাওনা হৈছে তাৰ 12টা কাৰণ প্ৰথমে মন কৰক এই ভিডিঅটো ৰাজপথত আৰক্ষীয়ে গঢ়ি তুলিছে বেৰিকেডৰ ব্যৱস্থা আছে বৃহৎ সংখ্যক আৰক্ষীৰ দলো কিন্তু কেনেদৰে ট্ৰেক্টৰেৰে বেৰিকেড ওফৰাই আগবাঢ়িছে কৃষকৰ সমদল মন কৰক ভিডিঅটোলৈ এইবাৰ মন কৰক আন এটা ভিডিঅ'লৈ ৰাজপথৰ মাজত এয়া মস্ত মস্ত লোহাৰ গজাল লগতে ৰাজপথৰ মাজতে এয়া বৃহৎ বৃহৎ গধুৰ গধুৰ পকী দেৱাল দণ্ডিত দহ দহ কাঠ উদ্দেশ্য এটাই দিল্লীত উপস্থিত হোৱাত কৃষকক বাধা প্ৰদান কৰা এইবাৰ মন কৰক আন এটা ভিডিঅ'লৈ মধ্যপ্ৰদেশ আৰক্ষীয়ে ভূপাল ৰেল ষ্টেচনৰ পৰা আটক কৰে কৃষক আন্দোলনত অংশগ্ৰহণৰ উদ্দেশ্যে দিল্লীলৈ ৰাওনা হোৱা কৰ্ণাটকৰ কৃষকক তাৰ পাছত আৰক্ষীৰ সৈতে এইদৰে বাক বিতণ্ডাত লিপ্ত হয় কৃষকসকল
ठंडा लगेगा करके এইবাৰ মন কৰক দিল্লী অভিমুখে ৰাওনা হোৱা কৃষকৰ এই বৃহৎ সমতলটোলৈ। ৰাজপথত লানি নিচিগা কৃষকৰ ট্ৰেক্টৰৰ শাৰী। যি লানি নিচিগা শাৰীয়ে ইংগিত দিয়ে যে এইবাৰ কৃষক আন্দোলন পূৰ্বতকৈ ব্যাপক হ'ব, যিয়ে কাঢ়ি নিব কৃষকৰ অধিকাৰ, যিয়ে ওফৰাই পেলাব নৰেন্দ্ৰ মোদী চৰকাৰে কৃষকক দিয়া ভুৱা প্ৰতিশ্ৰুতি, যিয়ে সলনি কৰিব দেশৰ ৰাজনীতি আৰু যিয়ে শংকিত কৰি ৰাখিছে নৰেন্দ্ৰ মোদী চৰকাৰক। তাৰ পাছত মন কৰক এই লানি নিচিগা কৃষকৰ মিছিল ৰুধিবলৈ আৰক্ষীয়ে গঢ়ি তোলা এই ব্যৱস্থালৈ। পকী দেৱাল, কণ্টেইনাৰ, ফেন্সিং কি ব্যৱস্থা কৰা নাই আৰক্ষীয়ে। কিন্তু কিয় কৃষকসকল আগবাঢ়িছে দিল্লী অভিমুখে, চৰকাৰৰ সৈতে কৃষকৰ এই সংঘৰ্ষৰ কাৰণ কি? এম এছ পিৰ বাবে আইন প্ৰস্তুত কৰিব লাগে চৰকাৰে। এম এছ পি হ'ব লাগে ডক্টৰ স্বামীনাথন আয়োগৰ প্ৰতিবেদন অনুসৰি, শেহতীয়াকৈ যাক নৰেন্দ্ৰ মোদী চৰকাৰে প্ৰদান কৰিছিল ভাৰতৰত্ন। কৃষক সংঘই চৰকাৰক কৃষক আৰু শ্ৰমিকৰ সমগ্ৰ ঋণ ৰেহাই দিবলৈ দাবী উত্থাপন কৰিছে। ভূমি অধিগ্ৰহণ আইন 2013ৰ সংশোধন, য'ত 4 গুণলৈ বৃদ্ধি কৰিব লাগে কৃষকৰ ক্ষতিপূৰণ, খেতিত বছৰি 2 দিনৰ কৰ্মসংস্থাপন আৰু এম এন ৰেগাৰ অধীনত দৈনিক 700 টকা মজুৰি নিৰ্ধাৰণ,
যোৱা কৃষক আন্দোলনত নিহত কৃষকৰ পৰিয়ালক ক্ষতিপূৰণ আৰু এজনকৈ সদস্যক চাকৰি প্ৰদান কৰা কোম্পানীক মাটি লুণ্ঠন কৰাত বাধা প্ৰদান কৰি পানী বনাঞ্চল আৰু মাটিৰ ওপৰত খিলঞ্জীয়াৰ অধিকাৰ সুনিশ্চিত কৰা লক্ষীপুৰ খেৰিত কৃষকৰ ওপৰত ট্ৰেক্টৰ চলোৱা অপৰাধীক শাস্তি প্ৰদান কৰা আৰু ক্ষতিগ্ৰস্ত কৃষকক ন্যায় প্ৰদান কৰা কৃষক আৰু কৃষি শ্ৰমিকক পেঞ্চন প্ৰদান কৰা বিদ্যুৎ সংশোধনী বিধেয়ক 2020 বাতিল কৰা ভুৱা বীজ কীটনাশক আৰু সাৰ প্ৰস্তুত কৰা কোম্পানীক কঠোৰ শাস্তি প্ৰদান কৰি বীজৰ মান উন্নত কৰিব লাগে উল্লেখ যে কৃষকৰ এই প্ৰতিবাদক ৰুধিবলৈ কৃষক নেতৃত্বৰ সৈতে বৈঠকৰ পাছত বৈঠক অনুষ্ঠিত কৰিছে কেন্দ্ৰীয় চৰকাৰে লোকসভা নিৰ্বাচনৰ পূৰ্বে কৃষকৰ এই বৃহৎ প্ৰতিবাদে যে আগন্তুক লোকসভা নিৰ্বাচনত প্ৰভাৱ পেলাব সি নিশ্চিত পঞ্জাৱৰ 13খন আৰু হাৰিয়ানাৰ 10খন লোকসভা আসনত কৃষকৰ এই প্ৰতিবাদে বিজেপি দলক ক্ষতিগ্ৰস্ত কৰিব বুলিও আশংকা বাঢ়িছে এতিয়া বিজেপি দলৰ